Hi dosto, aajhi ami borpetak jabole olaisu karon amar aiker babe jio or sohi loga hol noholiba asai sohi lagibo eta borpetak jatu lagiboi eta ami goi asu amar kono logna ami tini best friend e aajhi jabole olaisu okole aajhi ami aajhi prothom borpetar ene koi jabole olaisu amar karone eta sini patu prothom hoise dekh maru alap pasot ekko video kori. Hi dosto, eta ami borpetar loi goi asu ami aajhi ITI admission luar babe jikon 8 pass mark sheet aro certificate thake na tat SI ba DOR signature na thakile approve no hoy babe ami tinio jone ITI admission lom bole phabisilu luar babe etia borpetalai ami tinio jone ahibo loga hol etia ami goyeso aro officer video jodi ami video koribo no aro tetia hole ane maaf koribo etia ami ahibalu এবাৰ আমাৰ অলপমান উল্টা লাগিল আমি হেণ্ডিমেনজনক কলো যে আমাক বৰপেটাত নমাই দিব তেওঁলোকে নুশুনিলে এই ফুল স্পীডত আহি মাথন আমি বহুত আগুৱাই আহিলোঁ আহি মাথন এতিয়া পালোঁ আৰু যিয়ে নহওক একফালে সকলো ভাল পইচা মান ফুৰিলে বোলে এওঁলোকে পইচা মানে কি হাউলিৰ পৰা এনেকৈ আহিলে এইখিনি লাগিব আৰু তোমালোকে যে ফুৰফুৰি ভাড়া কৰি অহা মাথা মাৰিছিলা 400 টকা কৰি দিলে আহি তোমালোকে এতিয়া আমাৰ ডি অফিচত কাম আছে বাৰু এতিয়া কামখিনি কৰি লওঁ হাই গাইজ এতিয়া আমি আমাৰ যিটো এই অলপ পাউচ দিছে আমি দেখাই নাই আমাৰ সহিটো লাগিছিল তাৰমানে সেইটো কাম আমাৰ হৈ গ'ল এতিয়া আমি সুখী বস্ত বহুত সুখী আৰু প্ৰথম নিজক নিজে এটা কাম গৌৰৱ কাম হ'ল এতিয়া আমি নাম রেজিস্টার করব অলপ আকো যাই কিনে বৰপেটার ফিলখান এইটো এও বলে অকলখিনি চিনি পালে কথা চিনি পাইছো এটা আকো বার মই সব খেলি কই দিয়া কি কবা লাগে চিনি পাইছো সব খেলি ও সব চিনি পাইছো আর ইগলাহান জায়গা কত আইছিল তো মই তো মধ্যে গডি মই আগতে ইগলাহান জায়গাতে মার্বল খেলো আছিল কত লগর আছে তে মই কাবাডি খেলছো এইবিলাক আমাৰ পুৰণি না আমাৰ লোকেলিটি জাগা বুলি কয় এইবিলাক আমি চিনি পোৱা নাছিলোঁ আজি এই নাপায় নাপায় আমাৰ এই মিলন হৈ গ'ল এইখিনি জাগা মোৰ এই পুৰণি স্মৃতি আছে ইয়াত বহুত আজি মনত পৰি গ'ল আগৰ জনমত মই ইয়াৰ ৰাজা আছিলোঁ ঘণ্টা আছিল নাপায় নাপায় ই মোৰ নৰ্তকী আছিল নৰ্তকী নৰ্তকী এতিয়া বহুত ভোক লাগিছে চন্দন হাই দোস্ত এয়া আমি আজি ঘৰ আহি পাওঁতে এতিয়া সন্ধিয়া 7 বাজিবলৈ হ'ল দেৱৰ লগত এই দেৱৰ বায়েকহঁতৰ তালৈ গ'লোঁ যাই মাথোন আমাৰ কাম হ'ল এতিয়া আমি আহি পাঠশালা পালোঁ একেবাৰে ভাগৰি গৈছোঁ এতিয়া আমি একেবাৰে ভোক লাগি গৈছে এতিয়া ভাবিছোঁ এগ ৰ'ল আৰু চিকেন পকৰা খাম বুলি এতিয়া আমি খাই যাওঁ আৰু ঘৰলৈ হাই দোস্ত এতিয়া আমাৰ কাম হ'ল এতিয়া আমি আৰু ঘৰলৈ ৰাৱানা হোৱাৰ এয়া চন্দন এয়া দেৱজিত আমি ইয়াৰ যাওঁ একেবাৰে ভাগৰি গৈছোঁ কিবা কেনে ঘৰ যাই পালে আৰু হৈ আৰু ভালে ভালে চব হ'ল আৰু কাম এতিয়া ঘৰলৈ যাওঁ আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট
কৰিব আৰু যদি চেনেলটোলৈ প্ৰথম আহিছে তেতিয়া হলে চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আজি আৰু ইমানতে ব্লগটো হেক কৰিলো ধন্যবাদ।